লক্ষ্যতাই শীৰ্ষ অসম্ভৱ বুলি একো নাই মনত অদম্য সাহস জিজ্ঞাসা থাকিলে অসম্ভৱকো সম্ভৱ কৰি তুলিব পাৰে তাৰে উৎকৃষ্ট উদাহৰণ ত্ৰিবেণী ৰাইডঙীয়া ভূঞা ইণ্ডিয়া বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছৰ 2022ত নিজৰ নাম সন্নিৱিষ্ট কৰিলে ত্ৰিবেণী ৰাইডঙীয়া ভূঞাই চিচিবৰ গাঁৱৰ ত্ৰিবেণীয়ে এক্ৰেলিক কালাৰৰ দ্বাৰা চিত্ৰ অংকন কৰে পেছাত এগৰাকী শিক্ষয়িত্ৰী ত্ৰিবেণীয়ে 4 চেণ্টিমিটাৰ প্ৰতিখন ফটোৰ জোখত ষ্টেঞ্চিল আৰ্ট পদ্ধতিৰে 7 ঘণ্টা 29 মিনিট 6 ছেকেণ্ড সময়ৰ ভিতৰত বাঁহৰ ডলাখনত 110গৰাকী ভাৰতৰ স্বাধীনতা সংগ্ৰামীৰ প্ৰতিচ্ছবি আঁকে সৰুৰ পৰাই এটা সপোন আছিলে আজি সপোনটো সঁচাকৈ পূৰ হ'ল মই ডলা এখনত 110জন স্বাধীনতা সংগ্ৰামী আঁকি পেলাই ষ্টেঞ্চিল আৰ্ট কৰি মই পঠিয়ালোঁ প্ৰথমতে মই এখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিছিলোঁ তাৰপিছত তেওঁলোকে কনফাৰ্মেশ্যন পঠালে পঠিওৱাৰ পাছত মই 7 ঘণ্টা 29 মিনিট আৰু 6 ছেকেণ্ডত আঁকিবলৈ সক্ষম হ'লোঁ 110জনৰ ছবিটো তাৰপিছত গোটেই ভিডিঅ'টো মই তেওঁলোকলৈ পঠালোঁ যি যি তেওঁলোকে এভিডেঞ্চ বিচাৰিছিলে গোটেইখিনি পঠিয়ালোঁ পঠিওৱাৰ পাছত তেওঁলোকে মোৰ যিটো ইণ্ডিয়া বুকৰ ৰেকৰ্ডছৰ নামটো সন্নিৱিষ্ট কৰিবলৈ মই সক্ষম হৈছোঁ বুলি তেওঁলোকে মোলৈ কনফাৰ্মেশ্যন মেইল পঠিয়ালে আজি ত্ৰিবেণী ৰাইডঙীয়া ভূঞাৰ ৰেকৰ্ডৰ প্ৰমাণ পত্ৰ ঘৰ আহি পোৱাৰ পাছত নিজৰ সপোন বাস্তৱ হোৱাৰ বাবে আনন্দত উৎফুল্লিত হৈ পৰে তাই ত্ৰিবেণী ৰাইডঙীয়া ভূঞাৰ সাফল্যত উৎফুল্লিত হৈ পৰিছে পৰিয়ালৰ লগতে এতিয়া অঞ্চলবাসী চিলাপথাৰ পৰা সুনীতা শৰ্মাৰ প্ৰতিবেদন ঈশান নিউজ